কলঙ্কৰ দাগ লাগিল নগাঁও উকিল সন্থাৰ গাত, কলা কোটৰ আঁৰত কলা ব্যৱসায়, এইবাৰ অধিবক্তা নামিল ড্ৰাগছ ব্যৱসায়ত। ঐতিহাসিক নগাঁও উকিল সন্থাৰ কাৰ্যালয়ত এইবাৰ কলঙ্কৰ দাগ। ড্ৰাগছ সৰবৰাহ আৰু বিক্ৰীৰ অভিযোগত উকিলে কৰায়ত্ত কৰিলে উকিলক। অভিযুক্ত উকিলৰ চকুত গামোচা বান্ধি হাত ভৰি বান্ধি বন্দী কৰি ৰখা হ'ল উকিল সন্থাৰ সভাপতিৰ কক্ষত। নগাঁও উকিল সন্থাৰ সভাপতি আবুল হাছিম খণ্ডকাৰৰ অভিযোগৰ ভিত্তিত আৰক্ষীৰ দল উপস্থিত হৈ উকিল সন্থাৰ কাৰ্যালয়ৰ পৰা কৰায়ত্ত কৰে অভিযুক্ত উকিল হুছেইন মহম্মদ ৰিজোৱানক। উকিল সন্থাৰ কাৰ্যালয়ৰ কাষতেই উকিল ৰিজোৱানে হেৰইন বিক্ৰী কৰাৰ সন্দেহত কৰায়ত্ত কৰে আন একাংশ উকিলে। এই ঘটনাৰ সন্দৰ্ভত উকিল সন্থাৰ সাধাৰণ সম্পাদকে থানাত দাখিল কৰে এখন এজাহাৰ। আজি আমি কেইদিনমানৰ পৰা অলপ নটিচ কৰিছোঁ সি ড্ৰাগছৰ ব্যৱসায় কৰে বুলি, তাৰ লগৰটো অলৰেডি জেলত আছে। আজি আবেলি আমাৰ বাৰৰ কাষতে সি পকেটৰ পৰা উলিয়াই কিবা দিবলৈ ধৰোঁতে আমাৰ মোৰ জুনিয়ৰ কেইজনমান আমাৰ বাৰৰে উকিল কেইজনমানে তাক ধৰিলে, হাতে লোটে ধৰিলে আৰু ইয়াত লৈ আনোতে তাৰ পকেটত 3টা পেকেট হিৰইনৰ নিচিনা আমি দেখিছোঁ, 3টা পেকেট ইয়াত সি ওলাইছে। আমি থানাত ফোন কৰিলোঁ, থানাত খবৰ দিয়াৰটো গম পাই সি হঠাৎ উঠি পেলাই পেকেট 3টা ফালি পেলালে, 450-450 গ্ৰামমান হ'ব। তাৰপিছত পুলিচ আহোঁতে এটা পেকেট থাকি গ'ল, পুলিচৰ সন্মুখতে এই লাষ্ট পেকেটটো সি ফালি পেলালে আমাৰ কাৰ্পেটত। এতিয়া কাৰ্পেটটো পুলিচে জব্দ কৰিছে, আমাৰ সন্থাৰ ছেক্ৰেটেৰী শ্ৰী অজিত কুমাৰ বৰাডাঙৰীয়ে এফ আই আৰ লজ কৰিছে। ছাছপেক্টেড হিৰইন 400 গ্ৰাম বা তাতকৈ বেছি হ'লেও কম নহয়, বেছি আগতে ড্ৰাগছত জড়িত বুলি আমি খবৰ পাওঁ, তাৰ লগৰটোও জেলত আছে। আনহাতে ঘটনা অস্বীকাৰ কৰে কৰায়ত্ত কৰা উকিল ৰিজোৱানে। ৰিজোৱানৰ অভিযোগ মতে তেওঁ ষড়যন্ত্ৰৰ বলি হৈছে। তাৎপৰ্যপূৰ্ণ বিষয় যে নগাঁও উপায়ুক্ত কাৰ্যালয়ৰ চৌহদটি শেহতীয়াকৈ ড্ৰাগছ দেহ ব্যৱসায় ঘাটিলৈ পৰ্যবেক্ষিত হৈছে। ড্ৰাগছ ব্যৱসায়ী দেহ ব্যৱসায়ীৰ মুক্ত বিচৰণৰ থলী হৈ পৰিছে উপায়ুক্ত কাৰ্যালয়ৰ চৌহদ। অৱশ্যে এই ক্ষেত্ৰত আৰক্ষী সষ্টম হৈছে, মোতায়েন কৰা হৈছে আৰক্ষী। পিছে এই অসাধু চক্ৰক কৰায়ত্ত কৰাত সফল হ'ব পৰা নাই নগাঁও আৰক্ষী। কিন্তু এতিয়া প্ৰশ্ন হয়, যদি উপায়ুক্ত কাৰ্যালয়ৰ চৌহদেই নিষিদ্ধ ড্ৰাগছ ব্যৱসায়ীৰ ঘাটিলৈ ৰূপান্তৰ হয় তেনেহ'লে সাধাৰণ জনতাই বিশ্বাস কৰিব কাক? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, নগাঁও।